মোৰ পিছফালে দেখিছে এখন এখন অ'লা স্কুটি আৰু চৰকাৰে আমাক ঠগিলে তামাম ঠগিলে কি ঠগিলে কিয় ঠগিলে বিশ হাজাৰ টকা দিম বুলি কৈ চৰকাৰে অলা ইলে অলা ইলে চৰকাৰৰ ফালৰ পৰা বিশ হাজাৰ টকা কনচেচন থাকিব বুলি কৈছিলে কাৰণ প্ৰি এডপশ্যন অফ ইলেকট্ৰনিক ভেহিকেল ইলেক্ট্ৰনিক ভেহিকেল প্ৰথমতে কিনাৰ কাৰণে যিনে প্ৰথমতে কিনিব সিহঁতৰ কাৰণে বিশ হাজাৰ টকা দিম বুলি কৈছিলে কিন্তু আজিলৈকে সাত মাহ আঠ হৈ গ'ল কিনা কিনাৰ পাছতো তিনিমাহ চাৰিমাহ পাৰ হৈ গ'ল এইখনৰ কাগজ পত্ৰ জমা দিয়া অহা গুৱাহাটী পৰিবহন বিভাগৰ অফিচত তাত দিলেই যিহেতু একাউণ্টত নিজে নিজে সোমাই যাব বুলি কৈছিলে বিশ হাজাৰ টকা ষ্টেট গভমেণ্টৰ ফালৰ পৰা মানে কনচেচন এটা কিনাৰ পাছত দিম বুলি কৈছিলে কিন্তু আজিলৈকে নিদিলে ইমান মানে প্ৰতিটো ক্ষেত্ৰতে ইমান মিথ্যাচাৰ চৰকাৰৰ এই বস্তুবিলাক মানে আটাইতকৈ লক্ষণীয় হয় কিয় প্ৰতিটো ক্ষেত্ৰতে তেখেতলোকে মিছা কথা কৈ মানুহক ঠগে আমি বহুত আশা কৰিছিলোঁ যিখিনি নতুনকৈ ইলেক্ট্ৰনিক ভেহিকেল লৈছিলোঁ যে অঁ কিবা এটা কনচেচনো থাকিব যিহেতু ইয়াত পলিউশ্যন নহয় কিন্তু সেই সকলো কথা এতিয়ালৈকে মিছা হৈ আছে এতিয়ালৈকে আমাক দিয়া নাই যদি কোনোবাই পাইছে ইলেকট্ৰনিক ভেহিকেল লোৱা কোনোবা মানুহে বিছ হাজাৰ টকা পাইছে আপোনালোকে তেতিয়াহ'লে জনাব আৰু যদি আপোনালোকে ইলেক্ট্ৰনিক ভেহিকেল মানে অ'লা স্কুটাৰ ল'ম বুলি ভাবিছে বিছ হাজাৰ টকা পোৱাৰ আশাত তেতিয়াহ'লে আপোনালোকে একেবাৰে নিকিনিব যদি আপোনালোকে কিনিব বিচাৰে বা বাইক লোৱা আপোনালোকৰ প্লেনিং আছে দামী বাইক এখন কিনিব বিচাৰে পইচাটো আজিকালি দামটো বহুত হৈ গ'ল গতিকে তাৰপাছতো যদি আপোনালোকে ইচ্ছা আছে হাৰ্লি ডেভিডছনৰ নিচিনা এখন বাইক পোৱাত যদি ভাবিছে হাৰ্লি ডেভিডছন বা বুলেট এনেকুৱা বাইক কিনাৰ যদি আপোনাৰ আশা আছে কিন্তু হাতত বেছি টকা নাই তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা বহুত ধুনীয়া অপৰচুনিটি মানে সুবিধা আছে সুবিধাটো হ'ল কি অহা ঊনৈছ মে' তাৰিখে হ'বলৈ গৈ আছে এখন লটেৰী মানে উপহাৰ কুপনৰ খেল যিখন হ'ব গোলাঘাটৰ মাজমজিয়াত মানে গোলাঘাট টাউনত সেইখনৰ যদি আপোনালোকে টিকট ল'ব পাৰে মাত্ৰ পঞ্চাছ টকা এটা টিকটৰ মূল্য যদি এটা টিকট লয় হয়তো আপোনাৰ কপালত বাইকখন বুলেটখন ফুটি যাব পাৰে তেতিয়াহ'লে আপোনালোকে যি লাখ টকা খৰচ কৰি বাইক কিনিম বুলি ভাবিছে তেতিয়াহ'লে সেই সপোনটো পূৰা হৈ যাব মাত্ৰ পঞ্চাছ টকাত গতিকে মই ডিটেইলছ দি দিছোঁ এই খেলখনৰ ইউনিকনেছ এইটোৱেই যে এইখন খেলত পঞ্চাছ টকা উপহাৰ দিছে বেলেগ খেলত বাৰটা তেৰটালৈকে চৈধ্যটালৈকে উপহাৰ থাকে কিন্তু এইখন খেলত পঞ্চাছ টকা উপহাৰ দি হয় গতিকে আপুনি এক নম্বৰ দুই নম্বৰ নাপালেও পঞ্চাছ নম্বৰলৈকে হয়তো কোনোবা এটা আপোনাৰ পোটাৰ চাঞ্চটো বেছি আছে গতিকে ইয়াত কণ্টেক্ট নাম্বাৰ দিয়া আছে আপোনালোকে কণ্টেক্ট নাম্বাৰত কল কৰক মোৰ পৰা অনলাইনত টিকট লৈ ল'ব পাৰিব আৰু আটাইতকৈ ডাঙৰ কথা যদি আপোনালোকে এখন বুক লয় তেতিয়াহ'লে মাত্ৰ পাঁচশ টকা দিব লাগিব পাঁচশ টকাত আপোনালোকে এখন বুক পাই যাব এঘাৰটাকৈ টিকট পাব গতিকে যদি আৰু এটা কথা বুক যদি আপোনালোকৰ লয় বোলে দূৰৰ হয় তেতিয়াহ'লে বুকখন আপুনি বিচাৰিছে এখন বুক যদি লয় তেতিয়াহ'লে প'ষ্ট অফিচৰ যোগেদি আপোনাক বুকখন মই পঠাই দিম প'ষ্ট অফিচৰ যোগেদি ইতিমধ্যে কেইবাখনো বুক মই প'ষ্ট অফিচৰ যোগেদি পঠাই দিছোঁ প'ষ্টেল এড্ৰেছটো দিলেই হৈ গ'ল মোক হোৱাটছএপত এইটো নাম্বাৰতে হোৱাটছআপো আছে গতিকে এই নাম্বাৰটোত হোৱাটছএপ আছে যিহেতু আপোনালোকে ডিটেইলছ দি দিব আৰু টিকটটো লৈ ল'ব বুকখন লৈ লোৱাৰ পিছত বুকৰ চিৰিয়েল নাম্বাৰ সৈতে গোটেই বুকখন আপোনালোকক প'ষ্ট অফিচৰ যোগেদি আপোনাৰ ঘৰলৈ পঠিয়াই দিম খেল খোৱাৰ আগতেই আপোনালোকে পাই যাব যিহেতু খেল আছে ঊনৈছ মে' তাৰিখে গতিকে সোনকালে সোনকালে কণ্টেক্ট কৰক আৰু কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰি টিকট লৈ লওক আৰু মই এটা ভিডিঅ' ফুটেজ দিছোঁ কেনেধৰণে মই প'ষ্ট কৰি পঠিয়াই দিছোঁ গতিকে আপোনালোকে যদি বুক লয় তেতিয়াহ'লে আপোনালোকক প'ষ্ট কৰি মই পঠিয়াই দিম গতিকে সোনকালে সোনকালে কণ্টেক্ট কৰোঁ ইয়াত দেখিছে সুশীল অৰন্ধাৰা অৰুণ ধাৰা নামৰ এজন ব্যক্তি বেংগল'ৰত থাকে বেংগল'ৰ পৰা তেখেতৰ টিকট লৈছিলে অনলাইনত গতিকে সুশীল আৰাধ্যাত তেখেতৰ নামত টিকটটো মই অলৰেডি ইয়াতে এনভেলপত ভৰাই প'ষ্ট অফিচত প'ষ্ট কৰি মানে পঠাই দিছোঁ তো এইটো তাৰ যিটো এড্ৰেছ ফুল এড্ৰেছ দিয়া আছিলে প'ষ্টেল এড্ৰেছ গতিকে প'ষ্টেল এড্ৰেছত পঠাই দিছোঁ আৰু আপোনালোকেও যদি ল'ব সম্পূৰ্ণ এখন বুক যদি এখন বুক লৈ বা এখনতকৈ বেছি লয় তেতিয়াহ'লে মই প'ষ্ট কৰি আপোনালোকৰ পোষ্টেল এড্ৰেছত পঠিয়াই দিম এইটো ফৰ্ম গোটেইটো লিখা আছে গতিকে টেনশ্যন ল'ব নালাগে